ঠিক আছে চব ঠিক আছে হা আমাৰ ৰাইজলৈ মই বিহুৰ শুভেচ্ছা জনাইছোঁ ঘৰত যাইছোঁ এই চাউণ্ড চলোৱা ল'ৰাকেইটাক কৈছোঁ এটা কাম নকৰিবি এই হেৰিটো কমাই দিবি বেছটো কমাই দেই মানুহে গান শুনিবই বুজিছ আচলতে মই একেবাৰে গুৱাহাটীৰ পৰা দৌৰি আহিছোঁ এটা ল'ৰাৰ কাৰণে এইটো হ'ল আমাৰ জীৱন ক'ত গ'ল সেইটো এই জীৱন ক'ত গ'ল সেইটো বা তই খাটি চুতীয়া হৈ গ'লি আচলতে চুতীয়া আহোম বুলি কথা নাই আমি সদায় এক আৰু থাকিব লাগিব মিলিজুলি কিন্তু আমাৰ আকৌ আহোম মানুহবিলাকৰ এটা হেৰি আছিলে এই ধং এটা আছিলে এই চুতীয়া বুলি গালি পায় হয় নহয় কিন্তু আজিকালি মই গালি পাওঁ চবকে এইবোৰ নকৰিবি বুলি যেনেকৈ আমাৰ নগাবিলাকক গালি পাৰিছিলে এইটো মোৰ চাউণ্ড তাতে অলপ হেৰি দে ইটো হেৰিটাতে ভইচটো যাব লাগিব শুনিব লাগিব নে এই তই এনে চাউণ্ড চলালে নহ'ব মই অসমত এটাই সংঘৰ্ষ মানুহ মই কাকো কেয়াৰ নকৰিম জুবিন গাৰ্গ হওক কিবা হওক মই কাকো কেয়াৰ নকৰোঁ মই চবকে গালি কৰোঁ হয় নহয় গতিকে মই য'লৈ আহোঁ তাত বস্তুবিলাক ঠিক হ'ব লাগিব গৈছে নাই গম পাইছনে তই অঁ ঠিক আছে সকলোকে মই এই জনাইছোঁ মই আচলতে কি এই চব ভাল পাওঁ মই গাম ৰ তহঁতে যিমান মদাহী তাতকৈ মই বেছি মদাহী মই ৰাতিপুৱাৰ পৰা গধূলিলৈকে মদ খাওঁ গতিকে মদ খাই বাহাদুৰি দেখুৱাই লাভ নাই মোৰ অঁ ঠিক হ'ব তই বৰ তোলত মই ধৰি হে শ্যাম কানো দূৰ হয় না যাবা এই সোণৰ বাংশী গঢ়াই থৈছোঁ তই অলপ বহ তাৰপিছত বিহু গাওঁ তই অলপ বহিব পাৰ ও শ্যাম কানো দূৰ হয় না যাবা এই সোণৰ বাংশী গঢ়াই থৈছোঁ ঘৰতে Tidak dili tidak ketika শ্যাম কানো দূৰ হয় না যাবা এই সোণৰ বাংশী গঢ়াই থৈছোঁ ঘৰতে বজাবা শ্যাম কানো দূৰ হয় না যাবা এই সোণৰ বাংশী গঢ়াই থৈছোঁ ঘৰতে বজাবা